এদিন ৰাতি মামীয়ে মোৰ হাতত ধৰিলে আৰু মোক তেওঁৰ কোঠালৈ লৈ গ'ল আৰু দৰ্জা বন্ধ কৰি দিছিল মই কলো যে মামী এয়া আপুনি কি কৰিছে তেতিয়া মামীয়ে ক'লে আজি ঘৰত কোনোৱেই নাই আমি দুয়ো অকলে আছো তুমি কৈছিলা ন যেতিয়া সঠিক সময় আহিব তেতিয়া মই আপোনাক সেইবিলাক সুখ দিম যিবিলাক আপুনি বিচাৰে এতিয়া মামীৰ কথা শুনি মোৰ বহুত ভাল লাগিছিল আৰু লগে লগে মামীক মই মৰমতে সাৱটি ধৰিলোঁ আৰু তাৰপিছত মই মামীক গোটেই নিশা মোৰ নাম ৰাহুল মোৰ শৈশৱকালটো মোৰ মা দেউতা অবিহনেই পাৰ হৈছিল মোৰ লালন পালনৰ দায়িত্ব মোৰ ককা আইতা আৰু মামাই লৈছিল সেইকাৰণে সৰুৰে পৰা মই মামাৰ ঘৰত থাকি ডাঙৰ হৈছিলোঁ এতিয়া মোৰ বয়স বিছ বছৰ আৰু মই দেখাত এজন স্মাৰ্ট ল'ৰা হৈ পৰিছিলোঁ মোৰ মামা এটা বহুত ডাঙৰ বিদেশী কোম্পেনীত কাম কৰিছিল আৰু তেওঁৰ বিয়া হোৱা এতিয়া প্ৰায় দুমাহে হৈছিল মোৰ মামীগৰাকীও দেখিবলৈ বহুত ধুনীয়া আছিল তেওঁৰ ব্যক্তিত্বটো ইমানেই আকৰ্ষণীয় আছিল যে যিকোনো মানুহৰে ধ্যান তেওঁ আকৰ্ষণ কৰিবলৈ পাৰিছিল যেতিয়া তেওঁ হাঁহিছিল তেতিয়া তেওঁৰ সৌন্দৰ্যতা বহুত গুণেই বৃদ্ধি হৈ গৈছিল প্ৰথমতে মামী আৰু মোৰ কথা বতৰা সাধাৰণ আছিল কিন্তু লাহে লাহে আমাৰ বন্ধুত্ব গভীৰ হৈ পৰিছিল মামী মোৰ প্ৰতি বহুতেই দয়ালু আছিল তেওঁ সদায় এই কথাটোৰ ধ্যান ৰাখিছিল যে যাতে মোৰ কোনো ধৰণৰ বস্তুৰ অভাৱ নহয় তেওঁৰ এনেকুৱা ব্যৱহাৰে মোক তেওঁৰ আৰু বেছি ওচৰ চপাই আনিছিল এদিন এনেকুৱা হ'ল যে মামা তেওঁৰ কৰ্মসূত্ৰে বিদেশলৈ গৈছিল ঘৰত অকল মই আৰু মামী আছিলোঁ মামীয়ে পাকঘৰত ভাত বনাই আছিল আৰু মই বাথৰুমত আছিলোঁ যেতিয়া মই বাথৰুমৰ পৰা বাহিৰলৈ আহিলোঁ তেতিয়া মোৰ চকু মামীৰ ওপৰত পৰিল মামীয়ে তলফালে সাউলি আছিল হয়তো তলত থকা বাচনবিলাক তেওঁ উঠাই আছিল এতিয়া তেওঁৰ আচলখন সম্পূৰ্ণ তললৈ পৰি গৈছিল আৰু আর সৌন্দৰ্যতা মোৰ চকুত বন্দী দেখি মই আচৰিত হৈ পৰিলোঁ মোৰ ভৰি কঁপিবলৈ ধৰিছিল আৰু মই কোনোমতে গই ড্ৰয়িং ৰুমৰ সোফাত বহিল মোৰ মাত শুনে মামিয়ে মোৰ ওচৰলৈ দৌৰিলে আৰু নিজৰ চাদৰখন ঠিক কৰি মোৰ হাতত ধৰি মোক উঠাবলৈ চেষ্টা কৰিলে কিন্তু তেওঁ মোক উঠাবলৈ চেষ্টা কৰিছিল তেওঁৰ হাতখন মোৰ হাতৰ পৰা পিছলি গল আৰু তেওঁ মোৰ ওপৰতে পৰি গৈছিল সেই মুহূৰ্তটো কোনো সপোনৰ দৰে লাগিছিল মোৰ মামী আৰু মই দুয়ো ইজনে সিজনৰ চকুলৈ চাই আছিলোঁ সেই মুহূৰ্তত যেন সময়টো ৰৈ গৈছিল তেওঁৰ চকুত এক বিশেষ উজ্জ্বলতা আছিল সেই সময়ত মোৰ মুখেৰে কোনো শব্দ ওলাই অহা নাছিল সেই পাঁচ মিনিটৰ সময়খিনি মই গোটেই জীৱনৰ পৰা মচিবলৈ নোৱাৰিম হঠাতে আমি দুয়োজনে নিজকে নিয়ন্ত্ৰণ কৰিলোঁ মামীয়ে উঠিলে আৰু পাকঘৰ ফালে গুচি গ'ল ময়ও এ মুখে এক মূল কোঠার ফলে গুছি মই মানে বিষয়ে ভাবি থাকিল যেটা মানে পাকঘর ফালে তেতিয়া মামিয়ে মোর ফালে চাই মিছিকি আইসিল মিচিকিয়া হাহিয়ে মোট একবারে অন্তর ছুঁই গেছিল সেইদিনারপা মামীর প্রতিটা কথায় মোট অন্তর ছুবলে ধরলেই যেতিয়া মই মূর কোঠাত কাপড় আছিল। তেতিয়া দ্বারত কোনোবাই টুকুয়াবলে তেতিয়া মই পিছলৈ ঘুরি চালো। আৰু দেখিবলৈ পালোঁ যে মামী মোৰ দুৱাৰ মুখত থিয় হৈ আছিল মই তেতিয়া লক্ষ্য কৰিছিলোঁ যে তেওঁৰ হাতত এটা তেলৰ বটল আছিল আৰু তেওঁৰ মুখত এক ভাগৰ ছাঁপ প্ৰতিফলিত হৈ পৰিছিল তেওঁ কোঠাৰ ভিতৰলৈ সোমাই আহিলে মই তেওঁৰ ফালে চাইছিলোঁ আৰু সুধিলোঁ মামী আপুনি কি ক'ৰবাত কিবা দুখ পালে নেকি তেতিয়া তেওঁ এটা সাধাৰণ মিচিকীয়া হাঁহিৰে উত্তৰ দিলে যে নাই দুখ পোৱা নাই মই কিন্তু মোৰ কঁকালৰ বিষ হৈ আছে ৰাতিপুৱাৰ পৰা কাম কৰি আছোঁ যে সেইকাৰণে হয়তো কঁকালটো বিষ হৈছে তেওঁৰ কথা শুনি মই লগে লগে ক'লোঁ মামী যদি আপুনি বিচাৰে তেনেহ'লে মই আপোনাৰ কঁকালৰ মালিচ কৰি দিবলৈ পাৰোঁ তেতিয়া আপুনি অলপ আৰাম পাই যাব মোৰ কথাটো শুনি কিছু সময়ৰ কাৰণে মোৰ ফালে চাই থাকিল তেওঁ তেওঁৰ চকুত সাধাৰণ কুণ্ঠাবোধ আৰু বিশ্বাস আছিল অৱশেষত তেওঁ ক'লে ঠিক আছে মামীয়ে লাহেকৈ চকীখনত বহিলে আৰু নিজৰ চাদৰ আঁচলটো অলপ ভালকৈ লৈছিল মই তেওঁৰ সাদৰ পৰা তেলৰ বটলটো লৈছিলোঁ আৰু মোৰ হাতৰ তলুৱাত লৈ লাহে লাহে তেওঁৰ কঁকালত লগোৱা আৰম্ভ কৰিছিলোঁ এতিয়া তেওঁৰ শৰীৰৰ সামান্য উত্তাপ আৰু তেলৰ সুগন্ধি গোটেই খোটাটোতে বিয়পি পৰিছিল মালিচ কৰি থাকোঁতে মই অনুভৱ কৰিছিলোঁ যে মামীৰ শৰীৰটোৱে অলপ আৰাম পাইছে তেওঁৰ উশাহ গভীৰ হৈ গৈছিল আৰু তেওঁৰ মুখত এটা বেলেগ ধৰণৰ শান্তি জিলিকি উঠিছিল যেতিয়া মই তেওঁৰ কঁকালৰ মালিচ কৰা আৰম্ভ কৰি দিছিলোঁ তেতিয়া মই লক্ষ্য কৰিলোঁ যে তেওঁৰ চকু মোৰ ওপৰতে আছিল সেইটো সময়ত তেওঁ একেৰাহে মোৰ ফালে চাই আছিল তেওঁৰ চকুত কিবা এটা এনেকুৱা আছিল যি মই বুজিব পৰা নাছিলোঁ তেওঁৰ চাউনীটোৱে মোৰ মনত খেলি মেলিৰ সৃষ্টি কৰিবলৈ ধৰিছিল মোৰ এনেকুৱা লাগিছিল যেন মই এতিয়াই তেওঁক খাবলৈ ধৰিম সেয়া ভাবি মই অলপ সময়ৰ কাৰণে ৰৈ গ'লোঁ কিন্তু তাৰ পিছতে নিজকে নিয়ন্ত্ৰণ কৰি আকৌ মালিচ কৰিবলৈ ধৰিছিলোঁ কিছু সময়ৰ পিছত মামীয়ে লাহেকৈ মোৰ হাতত ধৰি ক'লে হ'ব আৰু এতিয়া বহুত হৈ গ'ল তেওঁৰ কণ্ঠত এক কোমলতা আছিল আৰু তেওঁৰ উঠত সাধাৰণ হাঁহি তেওঁ এতিয়া উঠি নিজৰ চাদৰখন ঠিক কৰিলে আৰু দুৱাৰ ফালে আগবাঢ়িছিল যোৱাৰ সময়ত তেওঁ হাঁহি মাৰি ক'লে সোনকালে বাহিৰলৈ আহা ভাত ৰেডি হৈ আছে তেওঁ যোৱাৰ পিছত তেওঁৰ কথা আৰু তেওঁৰ চকুৰ সেই উজ্জ্বলতাই মোৰ মগজুত ঘূৰিবলৈ ধৰিছিল মামীৰ মনটো তেতিয়া কি চলি আছিল সেয়া বুজি পোৱাটো মোৰ বাবে বহুত কঠিন আছিল ইতিমধ্যে মামা তিনিমাহৰ পৰা বাহিৰতে আছিল মামীয়ে হয়তো নিঃসংগতাৰ বলি হৈছিল মামা ঘৰত নথকাৰ কাৰণে মামীয়ে প্ৰায় তেওঁৰ প্ৰয়োজনীয় সামগ্ৰীৰ কাৰণে মোকেই কৈছিল ময়ো প্ৰতিবাৰে তেওঁক সহায় কৰি সুখী অনুভৱ কৰিছিলোঁ তেওঁৰ সং আৰু তেওঁৰ হাঁহি মোৰ বাবে বৰ বিশেষ আছিল এদিন মামীয়ে ক'লে যে ৰাহুল মই বজাৰলৈ যাব লাগিছিল কি তুমিও মোৰ লগত যাবা নেকি মই তেতিয়া লগে লগে উত্তৰ দিলোঁ নিশ্চয় মামী মই আপোনাৰ লগত যাবলৈ পাৰিম আপুনি এতিয়া ৰেডি হৈ যাওক মই গাড়ীখন উলিয়াইছোঁ অলপ সময়ৰ পিছতে মামীয়ে সাজু হৈ বাহিৰলৈ আহিলে তেওঁৰ হাঁহি তেওঁৰ সাজপাৰ আৰু তেওঁৰ সুগন্ধি আৰু তেওঁৰ আত্মবিশ্বাসে তেওঁ সকলো ফালৰ পৰাই ধুনীয়া কৰি তুলিছিল মই তেওঁৰ ফালে চাই গাড়ীৰ দৰ্জাখন খুলিলোঁ মামীয়ে এতিয়া মিচিকে খাহিৰে মোৰ ফালে চালে আৰু গাড়ীত বহিলে গাড়ী চলাই যোৱাৰ সময়ত মামীয়ে মোৰ ওচৰতে বহা তেওঁৰ অলপ চলপ কথা আৰু কেতিয়াবা কেতিয়াবা তেওঁই মোক স্পৰ্শ কৰা এইবিলাক মোৰ ভিতৰত এক বিশেষ অনুভৱ জগাই তুলিছিল আমি বজাৰত গৈ উপস্থিত হ'লোঁ আৰু মামীয়ে মোক এখন ডাঙৰ কাপোৰৰ দোকানলৈ লৈ গৈছিল সেই দোকানখন মহিলা কাপোৰেৰে ভৰি আছিল মামীয়ে শাড়ীৰ চুট আৰু বেলেগ বেলেগ কাপোৰ কিনা আৰম্ভ কৰি দিছিল মই তেওঁৰ ওচৰতে থিয় হৈ চাই আছিলোঁ প্ৰায় আধা ঘণ্টামানৰ পিছত মামীয়ে তেওঁৰ বজাৰ শেষ কৰিলে মই সকলো বস্তু তুলি ল'লোঁ আৰু গাড়ী লৈ বুলি গুচি আহিলোঁ ৰাস্তাত আহি থাকোঁতে মামীয়ে মোক ধন্যবাদ জনালে ঘৰ আহি পোৱাৰ পিছত মামীয়ে মোক চাহ খাবলৈ ক'লে আৰু তাৰপিছত নিজৰ কোঠালৈ গুচি গ'ল সেইদিনা তেওঁৰ লগত গাড়ীত বহি থকা সময়খিনি আৰু তেওঁৰ মিচিকীয়া হাঁহি বাৰে বাৰে মোৰ মগজুত ঘূৰি ফুৰিবলৈ ধৰিছিল কিছুদিনৰ পিছত মামীলৈ মামাৰ এটা ফোন আহিল মামাই ক'লে যে তেওঁৰ বিদেশত আৰু কিছুদিন থাকিব লাগিব কথাটো শুনাৰ লগে লগে মামীৰ মুখখন একেবাৰে কলা পৰি গৈছিল তেওঁৰ কণ্ঠত অলপ দুখ লুকাই আছিল মামীয়ে তেতিয়া ফোনটো কাটি দিলে আৰু মনে মনে বহি থাকিল তেওঁৰ চকুতে আধৰুৱা হেঁপাহ আছিল যেন তেওঁ কিবা এটা বস্তুৰ অভাৱ অনুভৱ কৰি আছে মই বুজি পাই গ'লোঁ যে মামীক মামাৰ অনুপস্থিতি আমনি কৰি আছে মামাই বহুদিনৰ পৰা ঘৰৰ পৰা দূৰত থকাৰ কাৰণে তেওঁ অকলশৰীয়া অনুভৱ কৰি আছিল কিন্তু মোৰ মনত প্ৰশ্ন এইটোৱেই আহিছিল যে ই মই মামীৰ ইচ্ছা পূৰণ কৰিবলৈ পাৰিম নেকি যিহেতু ময়ো এজন সফল ডেকা আছিলোঁ আৰু মামীয়ে মোক আকৰ্ষিত কৰি আহিছিল কিন্তু তেওঁক মোৰ মনৰ কথা ক'বলৈ একেবাৰে সাহস হোৱা নাছিল মামীক কিবা ক'বলৈ মোৰ এইকাৰণে ভয় আছিল আমাৰ প্ৰশ্ন আহিব বুলি যে সেইদিনাৰ পৰা মামীৰ লগত প্রশ্ন প্ৰতিটো দিনারপ্রামীর আৰু তেওঁৰ উদাসীনতাই মোৰ মনত এক গভীর চাপ এনেকৈয়ে ৰাতি দহ বাজিছিল ককা আইতায় মামী ৰাতিৰ আহার খাবলৈ ডাইনিং টেবুলতে বহিলোঁ ভাত খোৱাৰ পিছত ককা আইতায় নিজৰ কোঠালৈ গুচি গল টেবুলত কেৱল মই আৰু মামিয়ে আছিলোঁ কোঠাটোত এক বেলেগ ধৰণৰ নিৰ্জনতা আছিল মামিয়ে কিবা গভীৰ চিন্তাত ডুবি থকা যেন মোৰ অনুভৱ হৈছিল মই মামীৰ ফালে চালোঁ আৰু সুধিলোঁ কি হ'ল মামী আপুনি কিয় ইমান চিন্তা কৰি আছে কি কথা আপুনি ভাবি আছে মামী মামীয়ে মোৰ ফালে চালে যেন তেওঁ মোক কিবা এটা ক'বলৈ বিচাৰিছে কিন্তু তেওঁ এতিয়া ক'বলৈ পৰা নাই কিছু সময় মনে মনে থকাৰ পিছত তেওঁ ক'লে ৰ বা ৰাহুল এতিয়া নহয় যেতিয়া তোমাৰ ককা আইতা হৈ যাব তেতিয়া মই তোমাৰ লগত কথা পাতিম মই তোমাৰ লগত বহুত কথা পাতিবলগীয়া আছে তেওঁৰ কথা শুনি মোৰ বুকুখন জোৰ জোৰকৈ কঁপিবলৈ ধৰিছিল তেওঁৰ কোৱা ধৰণ আৰু চকুৰ জিলিকি থকা চিন্তাৰ বাবে মোৰ মনত নানা ধৰণৰ প্ৰশ্ন জগাই তুলিছিল মই এতিয়া ভাবিবলৈ ধৰিছিলোঁ যে মামীয়ে হয়তো মোক এনেকুৱা কিছুমান কথা ক'ব যিবিলাক কথা মই বহু সময়ৰ বাবে অপেক্ষা কৰি আছিলোঁ শুনিবলৈ এতিয়া যিমানেই সময় বাঢ়ি গৈছিল সিমানেই মোৰ মনৰ ইচ্ছুকতাও বাঢ়ি গৈছিল মই ঘড়ীটো লৈ চালোঁ ৰাতি প্ৰায় এঘাৰ বাজিছিল মই মোৰ কোঠাটোৰ বাহিৰলৈ জুমি চালোঁ ককা আইতাৰ কোঠাৰ লাইটটো অফ আছিল তেওঁলোকৰ কোঠাৰ পৰা সাধাৰণ নাক বজোৱাৰ শব্দও আহি আছিল সেয়া দেখি মই বুজি পাই গৈছিলোঁ যে তেওঁলোকে শুই গৈছে মই লাহেকৈ নিজৰ খোজ মামীৰ কোঠাৰ ফালে দিলোঁ মই এতিয়া লক্ষ্য কৰিছিলোঁ যে মামীৰ কোঠাটোৰ দুৱাৰখন অলপ খোলা আছিল আৰু ভিতৰৰ পৰা অলপ এটা পোহৰ আহি আছিল মই দুৱাৰৰ ওচৰৰ পৰাই দেখিলোঁ যে মামীয়ে অকলে বসি আছিল এনেকুৱা লাগিছিল যেন তেওঁ মোলৈ অপেক্ষা কৰি আছে যেতিয়া মই কোঠাৰ ভিতৰলৈ গ'লোঁ মামীয়ে মোৰ ফালে চাইছিল এতিয়া মই তেওঁৰ ওচৰলৈ গৈছিলোঁ আৰু মই তেওঁক ক'বলৈ ধৰিলোঁ যে মামী আপুনি মোক কি ক'বলৈ বিচাৰিছিল মামীয়ে এক দীঘলকৈ উশাহ ল'লে আৰু ক'লে যে ৰাহুল আজি ৰাতিপুৱা তোমাৰ মামাৰ ফোন আহিছিল তেওঁ তেতিয়া ফোনত কৈ আছিল যে তেওঁ উভতি আহিবলৈ আৰু কেইদিনমান সময় লাগিব তেতিয়া মই অলপ ভাবি উত্তৰ দিলোঁ মামী হয়তো মামাৰ কাম শেষ হোৱা নাই সেইকাৰণে তেওঁৰ অলপ সময় লাগিব চাগে এতিয়া মামীৰ কণ্ঠত দুখ আৰু খং স্পষ্টকৈ দেখিবলৈ পোৱা গৈছিল এতিয়া মামীয়ে পুনৰ কৈ গ'ল ৰাহুল যদি তোমাৰ মামাই মোক সঁচাকৈ ভাল পালেহেঁতেন তেনেহ'লে নিশ্চয় মোৰ কথা চিন্তা কৰিলেহেঁতেন কিন্তু এতিয়া মই বুজিবলৈ পৰা নাই যে মই কি কৰিম মই তেওঁৰ ফালে চালোঁ আৰু ক'লোঁ মামী এনেকৈ নক'ব মামাই আপোনাক বহুত ভাল পায় হ'ব পাৰে তেওঁ কামত ব্যস্ত আছে সেইকাৰণে আপোনাৰ এনেকুৱা অনুভৱ হৈছে মামীয়ে তেতিয়া মোৰ ফালে চাইছিল তেওঁৰ চকুত সাধাৰণ চকু পানী আছিল আৰু তেওঁ মোক ক'লে যে ৰাহুল তুমি নুবুজিবা এইবিলাক এতিয়াতো মামীৰ কথাবিলাক শুনি নানা ধৰণৰ ইচ্ছা মোৰ মনত জাগ্ৰত হ'বলৈ ধৰিছিল মই নিজকে কিমান নিয়ন্ত্ৰণ কৰি ৰাখিম আৰু তেওঁৰ কথাবিলাক শুনি মোৰ বুকুখন কঁপি উঠিল মই সাহস কৰি ক'লোঁ মামী আপোনাৰ যি ক'বলৈ আছে খোলা খোলিকিয়ে কওক মামীয়ে মোৰ ফালে চালে আৰু এটা দীঘলকৈ উশাহলৈ ক'লে এইবিলাক মই কৰিবলৈ বিচাৰোঁ তাৰপিছত মামীয়ে লাহে লাহে মোৰ কাষলৈ আহিল আৰু মোৰ হাতখনত ধৰিলে তেওঁৰ চকুত এক গভীৰতা আছিল যেন তেওঁ কিবা এটা ক'বলৈ বিচাৰিছে মামীয়ে তেতিয়া মিচিকাই মোলৈ চাই হাঁহিলে আৰু সুধিলে ৰাহুল সি তোমাৰ কোনোবা গাৰ্লফ্ৰেণ্ড আছে নেকি মই তেতিয়া লগে লগে উত্তৰ দিলোঁ নাই নাই মামী মোৰ কোনো গাৰ্লফ্ৰেণ্ড নাই সেয়া শুনি মামীয়ে অলপ আচৰিত আৰু ধেমেলীয়া সুৰত ক'লে সঁচাকৈনে যেতিয়া মই তোমাৰ বয়সৰ আছিলোঁ তেতিয়া মোৰ লগত দুজন বয়ফ্ৰেণ্ড আছিল মামীৰ কথা শুনি মই আচৰিত হৈ পৰিছিলোঁ আৰু তেওঁৰ ফালে চাই সুধিলোঁ দুজন বয়ফ্ৰেণ্ড এতিয়া মামীয়ে ক'লে যে দুজনৰ ভিতৰত এজনকহে মই সঁচাকৈ ভাল পাইছিলোঁ মই তেতিয়া কথাটো অলপ উৎসাহেৰে সুধিলোঁ তেনেহ'লে মামী আপুনি তেওঁৰ লগত বিয়া কিয় নহ'ল মামীৰ মুখখন অলপ কলা পৰি গৈছিল তেওঁ ক'লে মই বিয়াৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ আছিলোঁ কিন্তু তেওঁ মোক বিয়া পাতিবলৈ অস্বীকাৰ কৰিছিল তাৰপিছত মামীয়ে পৰিৱেশটো সাধাৰণ কৰি ক'লে ঠিক আছে বাদ দিয়া ৰোগ এইবিলাক কথা কিন্তু এতিয়ালৈকে তোমাৰ কিয় কোনো গাৰ্লফ্ৰেণ্ড নাই সেই কথাটোহে মোকটো বিকোৱা মই তেতিয়া সহজভাৱে তেওঁক উত্তৰ দিলোঁ আৰু ক'লোঁ যে মামী এতিয়ালৈকে মই মনে সজাগ কোনো ছোৱালীয়ে বিচাৰি পোৱা নাই তেতিয়া মামীয়ে মিচিকাই হাঁহিলে আৰু সুধিলে যে তেনেহ'লে কোৱা তুমি কেনেকুৱা ছোৱালী বিচৰা মই একো নভবাকৈ উত্তৰ দিলোঁ মামী মোক আপোনাৰ দৰে ছোৱালী লাগে সেয়া শুনি মামীয়ে অলপ লাজ কৰিছিল আৰু অলপ মিচিকাই ক'লে যে অঁ হ'ব আৰু আজিৰ পৰা মই তোমাৰ গাৰ্লফ্ৰেণ্ড হৈ গ'লোঁ মামীৰ কথাষাৰি শুনি মই আচৰিত হৈ পৰিছিলোঁ মই তেতিয়া লগে লগে সুধিলোঁ সঁচানে মামী মামীয়ে সম্পূৰ্ণ আত্মবিশ্বাস ভৰা সুৰত ক'লে অঁ অনিশ্চয় যদি মই তোমাৰ গাৰ্লফ্ৰেণ্ড হৈ যাওঁ তেনেহ'লে মই তোমাৰ সকলো ইচ্ছা পূৰণ কৰিম তেওঁৰ কথা শুনি মোৰ মুখত হাঁহি বিৰিঙি উঠিছিল মামীৰ এনেকুৱা প্ৰস্তাৱক মই মানা কৰিবলৈ নোৱাৰিলোঁ আৰু সুখ মনেৰে হ'ব বুলি ক'লোঁ সেই নিশা মামীৰ শব্দ আৰু তেওঁৰ মিচিকীয়া হাঁহি মোৰ অন্তৰত গভীৰভাৱে সোমাই গৈছিল তেতিয়া মামীয়ে আকৌ কৈ উঠিল কিন্তু এটা কথা মনত ৰাখিবা যে এই কথাটো তোমাৰ মামাই যাতে কেতিয়াও গম নাপায় যেতিয়া তোমাৰ মামা উভতি আহিব তেতিয়া তুমি মোৰ পৰা সদায় আঁতৰি থাকিবা নহ'লে তোমাৰ ওপৰত তেওঁৰ সন্দেহ হ'ব তেওঁৰ কণ্ঠত গম্ভীৰতা আছিল আৰু তেওঁৰ চকুত এক প্ৰকাৰৰ সতৰ্কবাণী আছিল মই তেওঁৰ কথাবিলাক বুজি পাইছিলোঁ আৰু ক'লোঁ যে ঠিক আছে মামী মই কথাটো মনত ৰাখিম তাৰপিছত মামীয়ে একো কথা নক'লে আৰু মই মোৰ কোঠালৈ বুলি গুচি গ'লোঁ মই মোৰ বিচনাত বাগৰি দিছিলোঁগৈ আৰু সেইবিলাক কথাকে ভাবিবলৈ ধৰিলোঁ এতিয়া মোৰ মগজুত এটা কথাই চলি আছিল মামা অহাৰ আগতে মামীক মই এতিয়া কেনেকৈ সুখত ৰাখিবলৈ পাৰিম এই প্ৰশ্নটো মোৰ মনলৈ বাৰে বাৰে আহিবলৈ ধৰিছিল ভাবি ভাবি মোৰ কেতিয়া টোপনি আহি গ'ল মই গমেই নাপালোঁ ৰাতিপুৱা যেতিয়া মই সাৰ পালোঁ তেতিয়া মই দেখিলোঁ যে ককা আৰু আইতাই ক'ৰবালৈ যাবলৈ ওলাইছে ককাই নিজৰ সৰু বেগটোত কিবা কিবি বস্তু ভৰাইছিল মই তৎক্ষণাত তেওঁলোকৰ ওচৰলৈ গ'লোঁ আৰু সুধিলোঁ ককা আপোনালোক দুয়ো ক'লৈ যায় তেতিয়া ককাই ক'লে বোপা আমি তোমাৰ মাহীৰৰ ঘৰলৈ যাবলৈ ওলাইছোঁ তাত আমাৰ অলপ প্ৰয়োজনীয় কাম আছে আমি পাঁচ ছয় দিনলৈকে তাতে থাকিম মই ক'লোঁ যে ঠিক আছে ককা আপোনালোক ভালকৈ যাব তাৰপিছত ককা আইতাৰ ঘৰৰ পৰা ওলাই গ'ল এতিয়া ঘৰত কেৱল মই আৰু মামীয়ে আছিলোঁ ৰাতিপুৱা সময়ত মামীয়ে মোক নাস্তা বনাই দিলে সেইটো সময়ত মই ড্ৰয়িং ৰুমত টিভি চাই আছিলোঁ আৰু এনেকৈ গধূলি হ'বলৈ ধৰিছিল সন্ধিয়া সময়ত মামীয়ে পাকঘৰত খানা বনাই আছিল মোর চকু বারে বারে ফালে গৈ আছিল মামি এটা পাতল পাতলগুলপিয়া রঙের নাইটি পিধি তেওঁক আর সেইট লাগিছিল তেওঁৰ আচরণত এক বিশেষ শালীনতা আর গরিমা আছিল কিন্তু মনত মূর লৈ কিবা এটা বেলেগে বিচার চলি তেওঁৰ মেলি থাকা চুলি আর রূপে মোক বারে বারে ফালে চাবলৈ বাধ্য করেছিল সেইটো সময়ত ঘৰত আমি কেবল দুয়োৱে আছিলোঁ আর এনেকৈ এই নির্জনতাত তেওঁৰ উপস্থিতিয়ে মন মগজু অস্থির করে পেলাইছিল মর মই মনতে ভাবিছিলোঁ যে মামীৰ লগত অলপ কথা পাতোঁ যাতে পৰিৱেশটো অলপ সাধাৰণ হৈ পৰে কিন্তু সেইটো সময়ত মোৰ একেবাৰে সাহস হোৱা নাছিল অলপ সময়ৰ পিছত মই উঠি পাকঘৰলৈ গ'লোঁ আৰু মামীক পিছফালৰ পৰা সাৱটি ধৰিলোঁ মামীও মোক মৰমেৰে সাৱটি ধৰিছিল তাৰপিছত মই মামীক মোৰ কোঠালৈ লৈ গৈ তেওঁৰ লগত সময় কটাবলৈ ধৰিলোঁ পিছদিনা ৰাতিপুৱা উঠিয়েই মামীয়ে ক'লে ৰাহুল তুমি মোক আজি যিটো আনন্দ দিলা সেয়া তোমাৰ মামাই আজিলৈকে মোক দিবলৈ নোৱাৰিলে এতিয়া এনেকৈ যেতিয়ালৈকে তোমাৰ ককা আইতা উভতি নাহে তেতিয়ালৈকে আমি সদায় আমাৰ ইচ্ছাবিলাক পূৰণ কৰি যাম আমি এতিয়া একেৰাহে পাঁচ ছয় দিন এনেকৈ আনন্দ কৰিবলৈ ধৰিছিলোঁ অৱশেষত মামা ঘৰলৈ উভতি আহিছিল মই এতিয়া এনেকুৱা দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ যেন মামীৰ লগত মোৰ কোনো সম্পৰ্কই নাই প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটোক হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে হেভ এন আইষ্ট